everyone. আজি প্ৰথমে এটা প্ৰশ্ন সুধিম আপোনালোকৰ ঘৰৰ সদস্যসমূহে বা আপুনি নিজে কোনোবাই ৰাতি বহুত দেৰিকে ঘৰলৈ আহে নেকি অফিচৰ পৰা বা ঘৰলৈ আহি অফিচৰ কাম কৰি থাকে নেকি বা বেলেগ কিবা অফিচিয়েল ৱৰ্ক কৰি থাকে নেকি বাৰু আপুনি মাতি থাকে ভাত খাবলৈ কিন্তু তেখেতে নাহে সেইটো এটা শব্দ আছে এথিক্সত মুন লাইটিং বুলি কোৱা হয় মুন লাইটিং মুন মানে চন্দ্ৰ লাইটিং মানে পোহৰ মানে চন্দ্ৰ পোহৰতো তেখেতে কাম কৰি আছে যেনেকে এজনে কৰি আছে So, moonlighting is a so important term. আমি সেইটো আজি পঢ়িম ভালকে Welcome back to eKuhipath e-learning platform. Continue কৰিম এটা ক্লাস So, পিকচাৰখন দেখিছে পিকচাৰখন দেখিয়ে আমি অলপ বুজিব পাৰো যে moonlighting কি হয় এফালে এজন মানুহ একেজন মানুহ ঠিক আছে সেম পারসন এজনৰ চুলিখিনি কলা এজন অলপ বগা হেতু ইগনোৰ কৰক সেম পারসন হয় এখেতে দিনতো অফিসত কাম কৰি আছে দিস ইজ অফিচিয়েল ৰুম তেখেতে নিজৰ অফিসত কাম কৰি আছে নিজৰ ল্যাপটপত কাম কৰি আছে সেই একেজন মানুহে নিজৰ ঘৰৰ ড্ৰেছত ইউনিফৰ্মত নাই দেখি দে এতিয়া ঘৰৰ ড্ৰেছত চন্দ্ৰ পোহৰত ৰাতি দুটা বজাতো কাম কৰি আছে ল্যাপটপ লৈ কাম কৰি আছে ৰাইট সো এইটোৱে হয় মুন লাইটিং বিকজ হিয়াৰ ইজ দ্য মুন এন্ড ultimately ক'বাত না ক'বাত পোহৰ অলপতো আহে no doubt we use electricity nowadays but still চন্দ্ৰ পোহৰটো আহে নহয় জানো সো হেতু মুন লাইটিং কোৱা হয় সো ইয়াৰ এফেক্টস ইয়াক লৈ কি কনসার্নস আছে হেখিনি আমি চাম আজি তাৰ আগতে অলপমান ওয়ার্ডটো ভালকে বুজি লও মুনলাইটিং বুলি যদি আহে পৰীক্ষাত যদি খুধে আছে what is moonlighting discuss the concerns related to moonlighting যেটা কি লিখিব সো moonlighting বুলি যদি আহে কোশ্চেনটো আহে আপোনালোকে কেইটামান বেসিক ওয়ার্ড ইউজ কৰিব লাগিব এটা হৈছে beyond regular hours মানে যোনটো আপোনাৰ ৰেগুলাৰ আৱাৰ হয় সাধাৰণতে 10 to 6 বা 10 to 5 এজন অফিচিয়েল এমপ্লয়ি তেখেতৰ ৰেগুলাৰ আৱাৰ হয় যদি after 6 pm তেখেতে কাম কৰি আছে 9 pm 10 pm 11 pm যিমানে নহওক কিয় হেতু কোৱা হ'ব moonlighting beyond regular hours if someone is performing a additional job ঠিক আছে additional job মানে কি অকল এটা জব নহয় আৰু এটা আছে আমি আহিম তাত often done without the employer's knowledge without the employer's knowledge যোনটো employer's knowledge লৈ কৰা হয় হেতু হয়তো একেখন অফিসৰ ওয়ার্ক হয় যদি ধৰক মই এতিয়া এখন অফিসত কাম কৰা I work for eKuhipath যদি মই eKuhipathক কোনো কাম ঘৰলৈ লৈ গৈছো তাতো গৈ যদি ল্যাপটপ খুলি ৰাতি 9টা 10টা 11টা লৈকে কাম কৰিছে তেন্তে হেতু বুজা হ'ব moonlighting বুলি কিন্তু moonlighting সাধাৰণতে বুজা হয় যে moonlighting সাধাৰণতে যোনখিনি মানুহে কৰে তেওঁলোকে এমপ্লয়াৰ যোনজন তেওঁ এমপ্লয়াৰ হয় যোনে তেওঁক ৰিক্ৰুইট কৰিছে তেওঁ নলেজ লৈ নকৰে তেওঁ নজনোৱাকে কৰে ধৰক ফৰ এক্সাম্পল কোনোবাই ধৰক এইটো এটা ৰিয়েল এক্সাম্পল হয় ৰিয়েল ইনসিডেন্ট হয় নিউজত পাই যাব আইটি কোম্পানী ইনফোসিস জানে সকলে সো ইনফোসিস কোম্পানী এজন ইঞ্জিনিয়াৰ সফটওয়্যাৰ ইঞ্জিনিয়াৰ তেখেতে দিনত আইটি কোম্পানী ইনফোসিসত কাম কৰে আৰু ৰাতি তেখেতে ৰেপিডত কাম কৰে সো ৰেপিডত তেখেতে এজ আ ৰেপিড ড্ৰাইভাৰ তেখেতে কাম কৰে সো হি ইজ ডুইং ডাবল ওয়ার্কস ৰাইট ডাবল শিফট ওয়ার্ক কৰি আছে গোটে 10 to 6 তেখেতে ইনফোসিসত কৰিছে then 6 to 9 6 to 10 he is working for rapido so হেতু without the employers knowledge কৰিছে থাৰ্ডত লিখা আছে সাধাৰণতে এটো দেখা যায় ইন ৰিমোট ওয়ার্ক এন্ড gig economy মানে কি হয় gig economy মানে এনেকুৱা ধৰণৰ ইকোনমিক্যাল ওয়ার্ক বিলাক বুজায় যোনবিলাক বহুত ফ্লেক্সিবল থাকে টেম্পৰাৰী থাকে ফ্ৰিল্যান্স হ'ব পাৰে এনেকুৱা ধৰণৰ কামবিলাক যেনেকৈ বুজিলক সাধাৰণতে বুজিবলে সুইগি বা জমেটো তেওঁলোকৰ সিকিউৰিটি জব সিকিউৰিটি বহুত বেছি নাথাকে হয় নাই জব সিকিউৰিটি বহুত বেছি নহয় ধৰক তাৰ উপৰি ফ্ৰিল্যান্সিংও হয় কাইন্ড অফ টেম্পৰাৰীও হয় আজি আছে ভাল পোৱা না জব সুইচ কৰি দিও বেলেগ এটালে আৰু লগতে ফ্লেক্সিবল হয় যথেষ্ট কিন্তু সুইগি জমেটো হওক ৰেপিডো হৈ গল এই সকল বুজিব পাৰে আপুনি এজ ফ্ৰিল্যান্সিং এজ গিগ ইকনমি as gig economy freelancing বুলি কয় কিছু সংখ্যক লোকে freelancing job কৰে কাৰণ freelancing job তো হে একে টেম্পৰাৰী হয় আৰু ইজিলি তেওঁলোকে সুইচ কৰিব পাৰে ফ্লেক্সিবল হয় সো gig economy এনেকুৱা ধৰণৰ ইকনমিক সেটআপ হয় য'ত নেকি জব সিকিউৰিটি কম হয় আৰু ফ্লেক্সিবল বেছি হয় ঠিক আছে তেনেকুৱা ধৰণৰ জব সেটআপত তেনেকুৱা ধৰণৰ যদি চাকৰি কৰে বা কাম কৰে তেতিয়া সেই মানুহজনৰ moonlighting কৰাৰ chances হাই আছে ধৰক তেখেতে বহুত ইনফেক্ট গুৱাহাটীত বহুতে দেখিছে নিশ্চয় যে এজন মানুহ যিনে সুইগি আৰু জমেটোত কাম কৰে তেখেতে ৰেপিডোটো কাম কৰে because he has a bike তেখেতে ফুড ডেলিভাৰীও কৰে আৰু তেখেতে ৰেপিডো সাৰ্ভিসত ৰেপিডো ড্ৰাইভাৰো ওয়াৰ্কো কৰে ৰাইট সো সিমিলাৰলি হেতে বুজা হৈছে গিগ ইকনমি ওকে সো এটা এক্সাম্পল হয় ইয়াত অলপ কাট খাই গৈছে ইনফৰমেশনটো মই কৈ দিছো ইপিএফও এমপ্লয়িজ প্ৰভিডেন্ট ফান্ড organization EPFO সকলে জানে ৰাইট সো EPFO এটো ডাটা দিছিলে যেন এজন মানুহ আছে এজন ক্যান্ডিডেট আছে এজন মানুহ আছিল যোনে নেকি 7 বছৰত যোনে নেকি যে 7 ইয়াৰ্সত 141 টা কাম জব কৰিছিলে 141 টা জব চাকৰি 141 টা
চাকৰি কৰিছে আৰু ডেফিনেটলি হি 141 টা জব সিকিউৰ থকা চাকৰি নহয় ধৰক তেখেত এজন IAS বা ACS বিষয় ডেফিনেটলি নহয় he or she might be definitely working in some kind of gig economy right so EPFO এটো এক্সাম্পল দিছিলে যে মুনলাইটিং এ মানুহক ইমান পৰ্যন্ত কাম কৰিব পাৰে 7 বছৰ 141 টা তেখেতৰ চাকৰি আছিল এই এক্সাম্পলটো যোৱা বছৰ হয় বহুত বেছি হেডলাইনছত আছিলে আৰু এনেকুৱা ধৰণৰ এক্সাম্পল আপোনালোকে পেপাৰছত ইউজ কৰিব এক্সাম পেপাৰত কিয়নো এথিক্সৰ পেপাৰখন কমপ্লিটলি বেছড অন এক্সাম্পলছ আপুনি যিমান এক্সাম্পল ইউজ কৰিব সিমানে আপোনাৰ ৰিজাল্ট ভাল হ'ব স্কোৰ ভাল হ'ব ইন পেপাৰ এথিক্স ইন দ্য GS পেপাৰ 4 সো এইটো নিউজটো সকলোৱে জানিছিলে ৰাইট পুনে এগৰাকী মহিলা আছিলে her name was Anna Sebastian Perel আৰু তেখেতে পুনে আৰ্নেষ্ট এণ্ড ইয়ং আৰ্নেষ্ট এণ্ড ইয়ং এই কোম্পানীটোত কাম কৰিছিলে আৰু তেখেতৰ চাকৰি জয়েন কৰা 4-5 মাহৰ পাছতে তেখেতৰ মৃত্যু হৈছিলে আৰু মৃত্যু হোৱা কাৰণটো কোৱা হৈছে বিকজ অফ এক্সট্ৰিম ৱৰ্ক প্ৰেছাৰ হৈছে বহুত বেছি কামৰ প্ৰেছাৰৰ কাৰণে তেখেতৰ মৃত্যু হৈছিলে এট লাষ্ট ডাইড ৰাইট সো এইটো তেতিয়া কোৱা হৈছিলে ক্ৰিটিসাইজ কৰা হৈছিলে তেতিয়া যে মানুহে নেটিজেন্স মানে সিটিজেন্স হু রাইট অন দা নেট ঠিক আছে এনে সিটিজেন্স হু রাইট অন দা নেট অন অল দা নেটিজেন্স বুলি কোৱা হয় সো তেওঁলোকে ক্ৰিটিসাইজ কৰিছিলে যে মুনলাইটিং কৰিলে মানুহক বেয়া বুলি কোৱা হয় এমপ্লয়জনক বেয়া বুলি কোৱা হয় এমপ্লয়জনে ভুল কাম কৰিছে বুলি কোৱা হয় মুনলাইটিং কৰিলে যদি দুটাকে চাকৰি কৰে তেন্তে এটা ভুল বুলি কোৱা হয় কিন্তু যদি কোনোবাই 16 আৱাৰ্ছ কাম কৰিছে তেন্তে সেইটো কি বুলি কোৱা হয় ইণ্ডিয়ান কালচাৰ বুলি কোৱা হয় তো সেইটো তেওঁলোকে ক্ৰিটিসাইজ কৰিছে 16 আৱাৰ জবটো ইণ্ডিয়ান কালচাৰ বুলি কোৱা হয় কিন্তু যদি 8 ঘণ্টাও তেখেতে মুনলাইটিং কৰে 4 ঘণ্টা তেখেতে বেলেগ এটা চাকৰি কৰিলে 4 ঘণ্টা তেখেতে বেলেগ এটা কাম কৰিলে সো সেইটো ক্ৰিটিসাইজ কৰা হয় ভুল বুলি কোৱা হয় সো তেতিয়া নেটিজেন্সকলে কৈছিলে যে 16 আৱাৰ ৱৰ্ক প্ৰেছাৰতকে 8 আৱাৰ্ছৰ মুনলাইটিং এ ভাল সো এনেকুৱা ধৰণৰ এক্সাম্পল বিলাক জাগাই জাগাই ইউ কেন ইউজ এথিক্সৰ পেপাৰখন পঢ়ি থাকোতে আমি নিজে চাই যাম ক'ত এনেকুৱা এক্সাম্পল ইউজ কৰিব পাৰো কৰ্পোৰেট গভৰ্নেন্স বুলি ইনফেক্ট এটা ইম্পৰ্টেন্ট টপিক আছে এথিক্স পেপাৰ তাত সেই এক্সাম্পলটো চাই অহা এক্সাম্পলটো বহুত ইজিলি ইউ কেন ইউজ ইট বহুত ধুনীয়াকৈ ইউজ হ'ব পাৰিব যদি আপোনালোকে ৱৰ্ক লাইফ বেলেন্সৰ ওপৰত লিখিবলৈ হয় তেন্তে ইটস ভেৰি গুড এক্সাম্পল নাও চাই লওঁ যে কি ৰিজন আছে কি কাৰণ আছে যোনকেইটা কাৰণত মানুহে মুনলাইটিং কৰে নাও কোনোবা যদি মুনলাইটিং কৰিছে মানে ডাবলকে কাম কৰিছে তেন্তে এনেতো কৰা নাই ৰিজন আছে প্ৰথমতে আহে ৰিমোট ৱৰ্ক কালচাৰ কোনোবাই ৱৰ্ক ফ্ৰম হোম কৰিছে সাধাৰণতে আমি WFH বুলি কওঁ হয় না ইন শৰ্ট ৱৰ্ক ফ্ৰম হোম ৱৰ্ক কৰিলে কি হয় কোনো সুপাৰভাইজ কৰি নাথাকে মানে আপুনি কিমান কাম কৰিছে কিমান শুইছে কিমান কি কৰিছে কোনো চাই নাথাকে আপোনাক জাস্ট টাস্ক দিয়া হয় আৰু এটা ডেডলাইন দিয়া হয় যে এই কামটো এই প্ৰজেক্টটো লোৱা আৰু নেক্সট এসপ্তাহত তুমি কমপ্লিট কৰিব লাগে যদি আপুনি বেলেগ আৰু কোনোবা চাকৰি ল'ব বিচাৰিছে ফ্ৰিল্যান্সিং কিবা কাম ল'ব বিচাৰিছে তেন্তে আপুনি কি কৰিব আপুনি সেই এসপ্তাহৰ কামটো 2-3 দিনতে খতম কৰিব আইদাৰ কোৱালিটি অফ দা ৱৰ্ক ভাল হওক বা বেয়া হওক খতম কৰি আপুনি এইটো কাম কৰা ষ্টাৰ্ট কৰি দিব সো ৱৰ্ক ফ্ৰম হোম বা ৰিমোট ৱৰ্ক কালচাৰ এটা ৰিজন হয় যোনটো কাৰণে মানুহে মুনলাইটিং কৰে নেক্সট আহে এক্সট্ৰা ইনকাম ইনফেক্ট ৰিসেন্টলি এগৰাকী টিচাৰে কৈছিলে যে তেখেতে যোনটো স্যালাৰি পায় যোনটো দৰমহা পায় সেইটো তেখেতে নিজৰ লাইফ সাস্টেইন কৰিব নোৱাৰে সাস্টেইনেবল নহয় মানে যদি তেখেতে আৰ্ন কৰে 15,000 তেখেতে মান্থলি এক্সপেন্সেস যায় 20,000 সো সাস্টেইনেবল নহয় তেনেকুৱা ক্ষেত্ৰত মানুহে এক্সট্ৰা ইনকামৰ কাৰণে মুনলাইটিং এই অপশনটো চুজ কৰিলে আৰু বেলেগ এটা চাকৰি লগতে কৰি থাকে স্কিল গ্ৰোথ কিছু সংখ্যাই কিন্তু স্কিল গ্ৰোথৰ কাৰণে কৰে সেইটো সঁচা কথা ধৰক যদি কোনোবা কিবা AI ল্যাঙ্গুৱেজ শিকি আছে বা যদি কিবা নিজকে স্কিল কো বিচাৰি আছে টেকনিক্যালি অৰ আদাৰৱাইজ তেতিয়া স্কিল গ্ৰোথ কৰিবলৈ বা নতুন স্কিল শিকিবলৈ মানুহে এক্সট্ৰা ৱৰ্কটা কৰিব পাৰে আৰু একেবাৰে 4 নম্বৰ পইণ্টত আছে যে মেণ্টেল ডাইভাৰজন কোনোবাই যদি বিচাৰিছে যে মই ধৰক মোৰ ওচৰত এক্সট্ৰা সময় আছে আই হেভ এক্সট্ৰা স্পেচ এক্সট্ৰা টাইম এই টাইমখিনি মই বেলেগ এটা কামত লগাওঁ সো দ্যাট মোৰ মেণ্টেল ডাইভাৰজন ধৰক মই যোন চাকৰি কৰিছো চাকৰিটো বহুত হেক্টিক হয় বহুত হেক্টিক হয় এতিয়া ক'বলৈ গ'লে IAS ACS সকলৰ ৱৰ্ক প্ৰফাইলটো বহুত হেক্টিক হয় তেওঁলোকৰ যদি তেওঁলোকে এজ আ সাইড জব তেওঁলোকে পেইন্টিং কৰে ধৰক পেইন্টিং কৰে আৰু পেইন্টিং খিনি তেওঁলোকে বিক্ৰীও কৰে নিজৰ গ্যালাৰীও আছে মানে এটা পসিবল নহয় বাট কোৰ্স বিকজ দে ডোন্ট হেভ টাইম ফৰ অল দিস বাট ষ্টিল ইফ দে ৱান্ট টু ক্যাৰি অন উইথ দেয়াৰ হবি তেওঁলোকে হয়তো নিজৰ পেইন্টিংৰ হবিটো এটা জব প্ৰফাইললৈ কনভাৰ্ট কৰি লৈছে এণ্ড দে পেইন্টিংও কৰিছে আৰু গ্যালাৰীত সেইখিনি তেওঁলোকে বিকিছেও ৰাইট সো মেণ্টেল ডাইভাৰজনৰ কাৰণে মানুহে মুনলাইটিংৰ নিচিনা অপশন চুজ কৰিব পাৰে এক্সট্ৰা কিছুমান কাম তেওঁলোকে লৈ ল'ব পাৰে ইয়াৰ ইস্যুজ খিনি ক'ত আহে এথিক্সৰ পৰীক্ষাৰ কাৰণে কনচাৰ্নছ খিনি বেছি ইম্পৰ্টেন্ট যে সমস্যাসমূহ ক'ত আহে প্ৰথমতে সমস্যা আহে এথিকেল ইস্যুটো ফাৰ্ষ্ট হয় আৰু এইটোৱে ধৰক আমি পৰীক্ষাত গুৰুত্ব দি লিখিব লাগিব যে কনফিডেন্সিয়েলিটি ব্ৰেক কৰে কনফিডেন্সিয়েলিটি মানে ট্ৰাষ্ট যোনটো বিশ্বাস আছে এটা কোম্পানী আপোনাৰ ওপৰত
এটা কোম্পানী যদি আপুনি কাম কৰে লাইক টেক ফৰ এক্সাম্পল যোনটো মই এক্সাম্পল দিছিলো বেংগালুৰু এজন ইনফোচিছ এটা ডাঙৰ কোম্পানী হয় ইম্পৰ্টেণ্ট কোম্পানী হয় ফৰ ইণ্ডিয়ান ইকনমি ইনফোচিছৰ মানুহজনে যদি বেলেগত চাকৰি কৰে তেওঁৰ ওচৰত কিছু কনফিডেন্সিয়েল ডকুমেণ্ট থাকিব পাৰে যদি তেওঁ বহুত হাই পোষ্ট হয় তেতিয়া কনফিডেন্সিয়েল ডকুমেণ্ট থাকিব পাৰে তো সেই কনফিডেন্সিয়েল ডকুমেণ্টখিনি যদি তেওঁ হাতত থাকে আৰু যদি পাছলে গম পায় যে তেওঁ এমপ্লয়াৰ গম পায় যে তেখেতে বেলেগত কাম কৰি আছিলে তেন্তে সেই এমপ্লয়াৰজনৰ কি হ'ব অকল সেইজন মানুহৰ ওপৰত নহয় বাকী যিমানখিনি তেওঁ এমপ্লয়ী আছে সেইজনৰ ওপৰতো সেই সকলোৰে এমপ্লয়ীৰ ওপৰত সেই এমপ্লয়াৰজনৰ সন্দেহ আহিব ট্ৰাষ্টটো ভাঙি যাব যে যদি আজি কোনোবাই মোক ঠগিব পাৰিছে মোৰ অফিচত কৰি বেলেগতো কৰি আছে তেন্তে পাছলৈ কোনোবাই মোক ঠগিব পাৰে চ' সেই ট্ৰাষ্ট বস্তুটো বিশ্বাস বস্তুটো বহুত থুনুকাহে পতককে ভাঙে আৰু সেইটোৱে কোৱা হৈছে যে ইট ব্ৰেক্স কনফিডেন্সিয়েলিটি ব্ৰেক হোৱাৰ চান্সেছ থাকে দেন ইনএফিচিয়েঞ্চি যেনেকে মই বুজাই আছিলো যে ৰিমোট ৱৰ্ক কালচাৰ বুজাই আছো ৰাইট মই যে এটা প্ৰজেক্ট দিয়া হয় মানুহজন তেওঁ ৱৰ্ক ফ্ৰম হোম কৰে প্ৰজেক্টটো হৈছে 7 দিনৰ কাৰণে দিছে প্ৰজেক্টটো কিন্তু তেখেতে যেনে তেনে টাইম টেবুল মাৰি সেই 7 দিনৰ প্ৰজেক্টটো 2-3 দিনত তেওঁ খতম কৰিলে আৰু 2-3 দিনত যদি 7 দিনৰ প্ৰজেক্টটো খতম কৰে তেন্তে ডেফিনেটলি কোৱালিটি কম্প্ৰমাইজ হৈছে প্ৰজেক্টটো যিমান ভাল হ'ব পাৰিলে হয় সিমান হয়তো ভাল নহ'ল ৰাইট আৰু তাৰ পৰাই এই ইছ্যুটো আহে ইয়াৰ পৰা ধৰক এই ইনএফিচিয়েঞ্চি ইছ্যুটো আহে কামবিলাক ইনএফিচিয়েণ্ট হ'বলৈ লয় তেওঁ নিজেও ইনএফিচিয়েণ্ট হ'বলৈ লয় তেওঁ নিজে এটা কাম যিমান ভালকে কৰিব পাৰিলে হয় সিমান ভালকে তেওঁ কৰিব নোৱাৰে কাৰণ তেওঁৰ ওচৰত আৰু 2-3টা কাম আছে তাৰপিছত হয় কৰ্পোৰেট মিছইউজ এই কনফিডেন্সিয়েলিটি ইছ্যুটোৰ পৰাই কৰ্পোৰেট মিছইউজটো লিংক কৰিব পাৰোঁ আমি ধৰক ফাইল এখন আছে মোৰ হাতত মই eKuhipath কাম কৰোঁ মোৰ ওচৰত কিবা ইম্পৰ্টেণ্ট ফাইল এখন আছে চাহনে বিশ্বাস কৰে ফাইল এখন মোক দিছে আৰু মই মুনলাইটিং কৰি বেলেগতো কাম কৰোঁ চ' মই ধৰক সেই ফাইলখন যদি বেলেগ কাবাক দিছো বেলেগ কাবাক ইউজ কৰিব দিছো তেন্তে কি হৈছে কৰ্পোৰেট মিছইউজ হৈছে আই এম মিছইউজিং মাই কৰ্পোৰেট ৰেছপন্সিবিলিটি মই মিছইউজ কৰিছো মোৰ ওচৰত যোনটো ফাইল আছে মোৰ ওচৰত যোনটো কনফিডেন্সিয়েল ডাটা আছে সেইখিনি মই বেলেগক দি সেইখিনি ইউজ কৰাইছো চ' দেট মাইট হেপেন বিকজ অফ মুনলাইটিং আৰু শেষত আহে বাট চবতছে ইম্পৰ্টেণ্ট বুলি ভাবো মই এইটো হেল্থ ৰিস্ক সাধাৰণতে আমি যদি 10 to 6 ধৰক ৰাতিপুৱা 10টাৰ পৰা ৰাতি গধূলি 6টালৈকে আমি কাম কৰিছো অফিচত তো তেতিয়া আমি বহুতখিনি ইনপুট দিব লগা হয় আমাৰ কামটো যদিও ফিজিকেল নহয় বাট বহুতখিনি মেণ্টেল প্ৰেছাৰ থাকে আমি বহুতখিনি ভাবিব লগা হয় এটা যেতিয়া ক্লাছ 12 হয় বিফৰ উই ৱৰ্ক আ লট ৰাইট চ' অলৰেডি উই আৰ ইন এ চাইকেল আমি শুবই লাগিব আমি সময়ত খাবই লাগিব নহ'লে হেল্থ ইছ্যু আহি যাব আৰু লগত আমি কামো কৰি থাকিব লাগিব বিকজ লাইফ সাষ্টেইনছ দেট ৱে ৰাইট আৰু যদি আমি খোৱাক একবাৰে নাইকিয়া কৰি দিবলৈ 3 ঘণ্টা শুওঁ একবাৰে নুশুওঁ বহুতে কম শুওঁ দেন এট ওৱান পইণ্ট things may get worse, things may get into problems, health risk হোৱা সম্ভাৱনা বহুত থাকে আৰু হেল্থৰ লগতে মেণ্টেল হেল্থৰ কথা ইয়াত আহি যাব পাৰে আপোনালোকে মেণ্টেল হেল্থৰ কথাটো ক'ব পাৰে যে মানুহে যদি প্ৰপাৰ ৰেষ্ট নাপায় প্ৰপাৰ ফুডিং এণ্ড ৰেষ্টিং যদি ভালকে নহয় আৰু যদি অকল কাম থাকে তেন্তে থিংছ উইল নট গো ৰাইট যেনেকে এটা লাইন আছে ৰাইট অল ৱৰ্ক এণ্ড নো প্লে মেক্স জনিয়া বৰ্ড বয় নে কিবা তেনেকুৱা ধৰণৰ আছিলে অল ৱৰ্ক এণ্ড নো প্লে অল ৱৰ্ক এণ্ড নো প্লে এই বস্তুটো সদায় প্ৰব্লেমেটিক হয় অকল কাম আৰু কোনো লাইফত বেলেগ হবি নাই কোনো প্ৰপাৰ ফুড ভালকে খাব নহয় বা ভালকে খোৱা নহয় either it's eating or either it's sleeping যদি ভালকে নহয় তেন্তে at one point you'll kind of face serious health issue আৰু সেইটো এটা কনচাৰ্ন হৈছে যোনটো কনচাৰ্ন আমি ৰিলেট কৰিব পাৰোঁ with moonlighting so সেইকেইটা হৈ গ'ল আমাৰ concerns reasons and we also studied the moonlighting কি হয় ক্লাছটো সৰু আছিলে চমু আছিলে আজি ৰাইট so ক্লাছটো শেষ কৰাৰ আগতে আমাৰ যোনটো মেইনছ ক্ৰেছ কোৰ্চ আছে for a price of 8,000 rupees we have brought this course মেইনছ ক্ৰেছ কোৰ্চটোৰ লগত আপোনালোকে আমাৰ মেইনছ মক টেষ্ট চিৰিজটো লগাতে পাই যাব তাৰ লগত ফ্ৰীয়ে আমি দি দিছো মেইনছৰ কাৰণে মক টেষ্টৰ কাৰণে প্ৰিপেয়াৰ কৰিবলৈ আৰু পৰীক্ষা 30 দিনৰ আগত পৰীক্ষা এক্সেক্টলি এমাহৰ আগত উই আৰ প্ৰিপেয়াৰিং ইট প্লেনিং ইট টু এণ্ড দিছ কোৰ্চ বাই ডেট ঠিক আছে পৰীক্ষা এমাহৰ আগত ইউ উইল বি কমপ্লিটেড উইথ দ্য ক্লাছেছ জাষ্ট ৰিভাইজ কৰিব লাগে আৰু আনচাৰ ৰাইটিং কৰিব লাগে Also, ইয়াতে পেপাৰ 1 to 4 গোটেইখিনি আমি সৰি 1 to 6 পেপাৰ 1 to 6 এছে পঢ়া এছে হৈ গ'ল এথিক্স হৈ গ'ল আসাম হৈ গ'ল GS1 GS2 এভৰিথিং গোটেইখিনি কভাৰ কৰা হৈছে লাইভ আৰু ৰেকৰ্ডিং ক্লাছ দুটা আছে অনলাইন আৰু অফলাইন মোড দুইটাই আছে আৰু দিস ইজ দ্য স্কেনাৰ ওকে এইটো স্কেন কৰিব আপোনালোকে স্কেন কৰি আপোনালোকে যোগাযোগ কৰিব পাৰে আৰু কোৰ্সটো আপোনালোকে ইনফৰমেশনখিনি ইয়াতে পাই যাব ইউ ক্যান টেক দ্য কোৰ্স ফ্ৰম হিয়াৰ ইটসেল্ফ আৰু আজি ক্লাছটো PDF এই দুইটা টেলিগ্ৰাম চেনেলত দিয়া হ'ব দিস ইজ দ্য অফিচিয়েল টেলিগ্ৰাম চেনেল এণ্ড দিস ইজ মাই পাৰ্সোনাল টেলিগ্ৰাম চেনেল যোনটো আপোনালোকে জয়েন কৰক যদি ইয়াত জয়েন কৰিছে বেটাৰ হয় বিকজ here you get the updates of all the classes that is to be taken but যোন ক্লাছৰ PDF থাকে এইটো দি দিয়া হ'ব ৰাইট সো ক্লাছটো শেষ কৰিছো ইয়াতে থ্যাংক ইউ সো মাচ ফৰ ওয়াচিং যদি ভাল পালে লাইক কৰিব শেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব আৰু এথিক্সৰ কাৰণে প্ৰিপেয়াৰ কৰি থাকিব এথিক্সৰো আমি কোৰ্স অলৰেডি লঞ্চ কৰিছো থ্যাংক ইউ